ঈশ্বৰৰ প্ৰিয় হৈ গ'লে আৰু ৰাখিব পাৰিম জানো আমি কোনোবাই। তেখেত আচলতে এজন সিদ্ধ পুৰুষ, কাৰণ দীপালী বাইদেউ শিল্পী সম্পূৰ্ণভাৱে আদৰ কৰা ব্যক্তি অকল নীলদাহে। নীলদাহে কাৰণ ইমান মৰম কৰি ইমান যতন কৰি দীপালী বাইদেউ ৰাখিলে আৰু সেই বিদায়ো দিলে। আৰু দীপালী বাইদেউ আচলতে শাখাই সিন্দুৰে গ'ল, তেখেতো ভাগ্যৱতী। আৰু এইকেইটা দিন নীলদাক ৰাখিলে ছবি আঁকিবলৈ, মানুহৰ মাজত থাকিবলৈ, সেইটোৱেই মোৰ অনুভৱ। তেখেত এজন সিদ্ধ পুৰুষ নহ'লে এগৰাকী ৰুগীয়া শিল্পীক তেনেকৈ গ্ৰহণ নকৰিলেহেঁতেন। তেওঁ আমাৰ কাৰণে বৰ আদৰ্শৰ আৰু সদায় হাঁহিমুখীয়া, সদায় সুন্দৰকৈ কথা কয়। আটাইতকৈ মোৰ মানে অকণ বেয়া লাগে, কিয় মই নীলদাক সদায় এনেকৈ কওঁ, নীলদাক চিগাৰেট নাখাব, ইমান চিগাৰেট খায় আপুনি, চিগাৰেট নাখাবা, হয় চেতনা ঠিকে মই এৰিলোৱে এইবুলি কৈ আকৌ বেলেগ ঠাইত গৈ তাৰপিছত মই দেখিছোঁ যাবৰ সময়ত আকৌ নীলদাই খাইছে। এইটো কিবা অনুপ্ৰেৰণা আছিল নেকি, ছবি অঁকাৰ প্ৰেৰণা হ'ব পাৰে? চানেকি দীপালী বাইদেউক মনে প্ৰাণে ভাল পোৱা, কিন্তু চানেকি নহয় জানো, তেনেকৈ কেইজন পুৰুষ আগবাঢ়ি আহিব এনেকুৱা এগৰাকী। তেতিয়াই তেখেতৰ যেতিয়া অসুস্থ অৱস্থা তেতিয়াই তেখেতে হাঁহি মনে গ্ৰহণ কৰিছে, এইটো মানে পৃথিৱীত বিৰল বুলি ক'লেও ভুল নহয়। সেইকাৰণে মই কৈছোঁ যে নীলদা আচলতে এজন সিদ্ধ পুৰুষ, মহাপুৰুষ। নীলদাক মই মানুহৰ মাজত নথওঁ, বেলেগ এটা আসন, সেইটোৱেই মোৰ অনুভৱ হয়।